কবিতাৰ শিৰোনাম ৰাভাৰ আভা। কবি প্ৰাণজিৎ দাস। তুমি বিপ্লৱী ৰাভা, সৰ্বহাৰাৰ মুক্তিকামী আভা। তুমি সংগীতৰ সুৰ ৰাগিনী, বতী ত্ৰিবেণীৰ সংগম ধাৰা। তোমাৰ গানত সৰে শক্তিশালী কৃষকৰ সংগ্ৰামী ঘাম। তোমাৰ গানত বিলৰ পদুমী, হালি জালি পাহি মেলি ফুলে। শিলবাৰীৰ কৃষকক শক্তি যোগাই যোৱা হিয়াৰ আমোঠো বিষ্ণুই। তাণ্ডৱ নৃত্যৰে বুকু ভেদ কৰি অজস্ৰৰ হৃদয় কঁপোৱা তুমি কলাগুৰু। জীৱনৰ আকাশত ইন্দ্ৰধনু গঢ়া নিচলা অসমীয়া আইৰ সন্তান তুমি বীৰ খাতী অসমীয়া। শংকৰ মাধৱ যুগলৰ কেনভাছত তিনিৰঙে বন্দী কৰা তুমি নিপুণ চিত্ৰকৰ। হে বিপ্লৱী বীৰ, তোমাৰ কালজয়ী তপত তেজেৰে লিখা ইতিহাস যুগ যুগ প্ৰতিজন মানৱৰ প্ৰতিটো প্ৰজন্মৰ তেজৰ প্ৰবাহে প্ৰবাহে বৈ যাওক বিশ্বৰ বুকুৱেদি বিপ্লৱী সত্তাৰ বৌতি নৈ।